ৰাস্তাই দেখা নাই একো 1 2 3 নপৰিবি দে খতম এবাৰ খতম 1 2 3 চাবি দে Hello ladies and gentlemen, welcome to my channel NG Vlogs. আশা কৰিছো সকলোৱে ভাল বলক তাৰে কামনা কৰি আজি ভিডিওটো আৰম্ভ কৰো। তো বৰ্তমান জুৰহাটৰ বামুনগাঁৱত আছো। এই হৈছে দিনটো যাৰ ঘৰত মই আছিলো। বাকিটা আছে শুই আছে মানে। মই আছে মাধুৰ্য। কাই কলে কাই। হেল্ল। এটো পাপু এটো বডি বিল্ডাৰ। এটো ৰাহুলি গুন্ডা। আমি গৈ থাকো বলক। আমি এতিয়া জুৰহাটৰ বামুনগাঁৱত আছো আপোনাৰ নগাঁও যাওঁতে মই আপোনাক কাকচাং waterfall তাৰপিছত কাজিৰঙা ভিউ পইণ্ট লগতে পেৰাডাইজ লেক দেখুৱাম দেখিছানে গোটেইখন ফগি ৰাতিপুৱাই পাৰিবলৈ চব বেম্বু ভলুকাৱা ৰাস্তাই দেখা নাই একো কমচে কম এতিয়া বাজিছে 8টা কিন্তু এতিয়ালৈকে ফগ যোৱা নাই বৰ্তমান আমি আছো এতিয়া যোৰহাট বাই আছো কিনাৰত আছো এই পিছফালে লাগিছে পেট্ৰল আপ কৰি ল'লো এতিয়া আমাৰ লগত মোৰ সহযোগ কৰিব পতিয়া গাঁৱৰ উৎপতীয়া ল'ৰা সৌৰভ সমন্বয় ক্ষেত্ৰ দেৰগাঁও পালোহি বৰ্তমান আমি ৰাস্তা দেখিছে ইমান ধুনীয়া ৰাস্তা ৱেব মাৰি চলাব লাগিব বৰ্তমান আমি আছো কাকৰডুঙা আৰু ৰখিলো মানে ভাগৰ লাগিলে বহুত আৰু নেচাৰ কলিং কিনো কৰিব পাৰি তাত এতিয়া আৰু কাকচাঙলৈ কিমান দূৰ আছে ধৰক 49 কিলোমিটাৰ আছে 1 ঘণ্টা 2 মিনিট লাগিব বুলি কৈছে গুগল আনটিয়ে বলকচোন যাওঁ কিমান দেৰি লাগে ৰাস্তাকাল ভাল হ'লে বঢ়িয়া হয় বলক কাকচাঙৰ ৰাস্তাটো আপুনি যদি যোৰহাটৰ পৰা আহে তেতিয়া লেফ্ট চাইডে পৰিব আৰু যদি নগাঁও ফালৰ পৰা আহে তেতিয়া ৰাইট চাইডে পৰিব অলপমান ভৰি দিলো প্ৰথম বাপেকে এইবাৰ পৰা অফ্ৰ'ডিং অকণমান দেৰি পিছত গুগল আনটিও লগ এৰি নিদিলে হয় আৰু দেই কি ইয়াত পাচলিবোৰ আনি আছে ৱাটাৰফলটো ৰাতিপুৱা 9:30 পৰা পিছবেলা 4:30লৈকে খোলা থাকে One, two, three, নপৰিবি দেই বাপ্পা বঢ়িয়া আইচ বঢ়িয়া ছেকেণ্ড ভাই দোকান পানী মালে খতম ইঞ্জিন গোটেইটো পিটি গ'লে সেইটো দ আছিলে অলপ देखो भाई देखो ये नहीं देखा तो और क्या देखा পহিলা পাৰ্কিং প্লেচটো এইটোৱে এইটো আমাৰ কিমান নম্বৰ 9 নম্বৰ ভাই লৈ যা ঐ মজা 5 নম্বৰটো অকমান ঠিক ভাই কি পাছে এইটো
নাচিবলৈহে আগতে এডোখৰত আহি খালী ভৰিত আহি যোনটো চিঞৰ মাৰিছো মই বহুত পিছত আছিলে পাই গৈছো কিক নমনি নাছে চিন্তা কিয় কিমান গালে খালাই দি যে বহুত ভাল কাম কৰিলে দেই আচ্ছা Stop, एक बार stop. एक बार खत्म. खत्म, बुपा खत्म. जूता खत्म. बहुत hard. এফালে বেগ দাগ না ইয়াত বান্ধিব পাৰি না পিঠিত ল'ব পাৰি কাৰণ দুটা আমি আহি আছো ন মইতো যদি যেতিয়া এইটো পিছফালে দিনো তেতিয়া পিলিয়নটোৰ কাৰণে জেগাই নাবাছে সেইটো কাৰণে আগফালে লৈছো অকণমান কষ্ট হৈছে বাৰু একো নাই এই দুটা খতম বাইকখন অকণ চুকৰ ওচৰলৈ থওঁগৈ হেল্ল' বন্ধুসকল আমি এটা জাষ্ট পালোহি এই কাকচাং ৱাটাৰফলৰ ৰাস্তাটোত এইডোখৰে মেক্স য'লৈকে আমি বাইক আনিব পাৰিম তাৰপিছত সেইফালৰ পৰা আমি উঠি যাব লাগিব আপোনাক দেখাই আছোঁ হওক এইফালৰ পৰা আমি ৰাস্তাটো যাব লাগিব য'ত আমি বাইক লৈ যাব নোৱাৰোঁ লাষ্ট ষ্টেচন এইটোৱে বৰ্তমান আমি আধা ৰাস্তা আমি কেপচাৰ কৰিলোঁ দেখাই দিছোঁ আপোনাৰ ভিউ কেনে বঢ়িয়া নে ব'লক গৈ থাকোঁ আগলৈ নাই যে গোটেইখন ধাৰা মাৰি দিলে পাইছা না চব বঢ়িয়া আপুনিতো বহুত ভাল কৰিলে আকৌ দেই সুবিধা কৰিলে পাই গ'লে ফাইনেলি বৰ্তমান আমি পালোহি কাকচাং ৱাটাৰফল আপুনি এক্সাইটেড নে চাবলৈ বোলো 1 2 3 আমি জাষ্ট আপোনাক সেই ওপৰত গৈ মই দেখাবলৈ ট্ৰাই কৰি ওপৰলৈ যোৱা ৰাস্তাটো কাষেদিয়ে যায় আপোনাক দেখুৱাম যে এইফালে
ঐ ভাই বহুত ডোখৰ ওপৰলৈ উঠিব লাগিব যেন অকলে আহিলোঁ মই কাৰণ চৰবৰ বস্তুকেইটা চাবলৈ দি থৈ আহিলোঁ কাৰণ ক'ব নোৱাৰি ন কোনটো পলকত কি বস্তু নাইকিয়া হৈ যায় বহুত ডোখৰ ওপৰলৈ উঠিলোঁ এতিয়া হৈ হপা বলো আৰু এটা ওপৰলৈ আছে পুৰা থিয় পাহাৰ বলো যাওঁ সেয়া একদম ওপৰ চোৱা দেখিব পাইছে আপুনি ফাইনেলি পাই গ'লি কোৱা মতে বোলে আৰু এটা ৱাটাৰফল আছে কমচে কম 4টা ৱাটাৰফল আছে ইয়াত বোলে আৰু যাব নোৱাৰিম এইটোকে আছে দেখাইছোঁ আপোনালোকক আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব ভাল হৈছে লাইক এটা কৰিব দেখা পাইছে দাদাকেইজনে নামি গৈছে মই কেমেৰাও লৈছোঁ দেখিব পাইছে কোনো জেগা নাই সাৱধানে আহিব বলক বহুত শ্লিপাৰী হয় মানে আহিব মানে খোজা পাতি আহিব লাগিব মানে ধৰি আহিব লাগিব কাৰণ পানী পৰি আছে ফাইনেলি পাই গ'লোঁ আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ যদি ভিডিঅ'টো ভাল পালে লাইক এটা কৰি দিব কিবা যদি সুধিব লাগে কমেণ্ট ছেকশ্যনটো আছে যদি ভিডিঅ'টো বহুত ভাল লাগিলে ভিডিঅ'টো শ্বেয়াৰ কৰিব লগৰবোৰলৈ যদি মোৰ চেনেলটো প্ৰথমবাৰলৈ আপোনালোকে কোনোবা আহিছে মোৰ চেনেলটো এবাৰ ভিজিট কৰিছে যদি ভিডিঅ'বোৰ চাই ভাল পায় তেতিয়া ছাবস্ক্ৰাইব কৰিব আৰু কাষৰ বেল আইকন দবাই দিব আৰু আপোনাৰ এনজিক যাবলৈ আজ্ঞা দিয়ক এটা নতুন ভিডিঅ' আপোনাৰ যে পুনৰ আহিম জয় অসম দূৰ আমি খোজকাঢ়ি আহিলোঁ বহুত ভাগৰ জ্বৰ লাগিলে পাহাৰ চাহাৰ বগালোঁ ব'লো অকণমান তাৰে খানাটো দবাই লওঁ ন কি কয়